guys, good morning. Welcome back to my channel. So আজি হল মোৰ কাৰণে এটা এক্সাইটিং ডে because কেইদিনমান আগতে কৈছিলোঁ আমি আজি টাৱাং যাম টাৱাং বিকজ মইতো যাই পোৱা নাই ইমান দূৰলৈকে চ' গুড মৰ্ণিং কি খবৰ আপোনালোকৰ ভালে আছেনে নিশ্চয় ভালেই থাকিব এণ্ড এতিয়া বৰ্তমান মই কি বাজি আছে 4টা তো আজি মই ইমানেই এক্সাইটমেণ্টত মোৰ টোপনিয়ে অহা নাই মৰ্ণিং নহয় একচুৱেলি মই 1টা বজাৰ পৰা সাৰে আছোঁ আৰু শুইছোঁ 11:30 1টা বজাৰ পৰা সাৰে আছোঁ মানে জল্দি বাজিব লাগে 3টা উঠিব লাগে গা ধুব লাগে চ' এতিয়া গা পা ধুই পূৰা টোটেলি ৰেডি দেখিছে আমাৰ টি শ্বাৰ্টবিলাকত এনেকুৱা টি শ্বাৰ্ট বনোৱা হৈছে এনেকুৱা টি শ্বাৰ্টবিলাকত নাম লিখা আছে বেক কেমেৰাৰ পৰা দেখাম পিছত অকণমান পোহৰ হৈ লওক এতিয়াতো আন্ধাৰে হৈ আছে চ' এতিয়া পটাপট হেলমেট লওঁ এণ্ড কি বস্তু কিবা যদি থাকি গ'ল চাই মেলিখিনি পটাপট ওলাই বাকীকেইটা হৈছেনে নাই কল কৰোঁ গৈকেনে জাগাত লগ কৰোঁ চ' ভিডিঅ'টো ইয়াৰ পৰা স্কিপ নকৰিব চাই থাকিব এতিয়াৰ পৰা ভিডিঅ'বিলাক ভাল লাগিব বিকজ টাৱাঙৰ ভিডিঅ' চ' চাই থাকিব দেখাই থাকিম আগলৈকে কি কৰোঁ কি নকৰোঁ বেছি ভিডিঅ' বনোৱাৰ ট্ৰাই কৰিম চ' বলক তো ৰেডি হৈ গ'লোঁ ইমান ৰাতিপুৱাৰ পৰা গা ধুইছোঁ গা পা ধুই মেলি পূৰা ৰেডি আৰু বাইকো ৰেডি কৰিলোঁ এইটো টেংক বেগটো লগাই ল'লোঁ আৰু এইফালে লাগেজ বেগটো বান্ধি লৈছোঁ বাঞ্জি দি সেইটো অ'কে চব ঠিকে আছে অ'কে এতিয়া আমি বাইকখনৰ চব চাই মেলি লৈছোঁ চেক কৰিছোঁ এইকেইটা খালি অলপ মিলাব থাকি গ'ল এইটো ৰাস্তাত অলপ চাই মেলি মিলাই ল'ম অ'কে চ' গৈ মেলি এতিয়া গণেশগুৰিত যাম গণেশগুৰিত যাই তাতে ইন্দ্ৰজিৎ আছে ইন্দ্ৰজিৎ লগ কৰিম তাৰপৰা যাদৱ আহিব নৰ্থ গুৱাহাটীৰ পৰা দ্বীপ আহিব নলবাৰীৰ পৰা চ' গোটেইকেইজন মিলি পেলাই আমি গৈ আছোঁ বাকী অন দ্য ৱে ৰাস্তাত কি হয় কৈ থাকিম অ'কে চলো বাই বাই চি ইউ আমি যাইছোঁ আৰু একদম মৰ্ণিং ওলাই যাম চিটিৰ মাজেদি যাম তাৰপিছত চিটিৰ বাহিৰত ৰখি আছে যাদৱ সি নৰ্থ গুৱাহাটীৰ হয় আৰু দ্বীপ আহি আছে নলবাৰীৰ পৰা আমি একেজনে মিলি পেলাই গৈ আছোঁ আৰু বাকী আৰু এটা জমনি কথা হ'ল মোৰ দুটা টেক্সি এতিয়ালৈকে খোলাই নাই ষ্টেডিয়াম চাই থাকক মজা ভিডিঅ' বনাব চেষ্টা কৰিম আৰু আপোনালোকে মৰম আশীৰ্বাদ এইবিলাক দি দিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু যদি কমেণ্ট দি জনাব পাৰে অ'কে চ' বাই বাই চ' গাইজ দেখিছে ইয়াতে কিমান বান্দৰ আছে আমি ভাবিলোঁ যে ৰখি বান্দৰকেইটা চাওঁ বাট নাই বান্দৰকেইটা আমাকে খেদিছে সেইকাৰণে আমি ফুট ইয়াৰ পৰা দৌৰি পূৰা অনলি হে গাইজ চ' আহি পালোঁ আমি অৰুণাচল সোমালোঁ জাষ্ট চেকিং হৈ গ'ল চ' এতিয়া আৰু যাম আৰু বাকী আমাৰ পিছত ৰখি আছে চবে আৰু 4 ঘণ্টাৰ ৰাস্তা আছে 4 ঘণ্টাৰ ৰাস্তা আছে 4 ঘণ্টা কলা কৰি আছে একদম ভাল ধাৰাসাৰ বৰষুণ দিব পুৰা wow কি মজা ভিউ গাইজ
মজা Hey guys, so আমি এতিয়া চেঁচা পাম আৰু পোৱা নাই ইয়াতে টাৰ্ণিঙত এটা মজা ভিউ পাইছোঁ তো সেইকাৰণে আমি ফটো অলপমান তোলোঁ এণ্ড অলপমান ৰেষ্টটো লৈছোঁ ৱেডাৰটো দেখিছে কি ধুনীয়া অলপ মানে বৰ পূৰা ঠাণ্ডা ঠাণ্ডা চ' সেইটো কাৰণে অকণমান ৰেষ্ট লৈছোঁ আৰু আপোনাক নাজাৰা দেখাই আছোঁ ৰ'ব পূৰা পানী যাই আছে বাকি সবেই ফটো ফটো তোলাত বিজি সবে বা হ্যাপি বিহু গাইজ আমার বিহু অৰুণাচলত কেনেকুৱা লাগিছে তোমাৰ একদম মানে ইমান মজা লাগছে মানে কি কম মানে বুজাব মানে পাৰা নাই আৰু মোৰ মানে ইমানেই মানে ভাল লাগছে চ' গাইজ দেখিছে ইমান কুঁৱলী পৰি আছে একো দেখিব নোৱাৰি আৰু পূৰা গৈ আছোঁ আৰু এই গাইজ চ' দেখি আছে বেকগ্ৰাউণ্ড কিমান ফগি ফগি হৈ আছে আগফালে দেখি আছে কিমান ফগি ফগি তো ইমানেই বেছি ঠাণ্ডা লাগিছে সেইকাৰণে আমি চবে মানে চাহ আৰু মেগী খাবৰ কাৰণে ৰখিছোঁ ভাত তাই নাখায় নাখাওঁ বিকজ মোৰ অলৰেডি পুৰি খাই গেষ্ট্ৰিক হৈ মানে মই মৰিব ওলাই আছোঁ আৰু এনেকুৱা টাইপ হৈ আছে মানে এতিয়া যদি মই মেগী বা চাহ অলপমান খাই দিওঁ খতম আৰু মোৰ বমি হৈ যাব আৰু ইমান দূৰ যাব আছে অলৰেডি এতিয়া আৰু 3 আৱাৰ্ছৰ ৰাস্তা আছে 3 আৱাৰ্ছ আৰু ক'লৈকে যাম আমি দিৰাঙলৈকে আজি দিৰাঙতে আমি ষ্টে' কৰিম কাৰণ বহুত মানে ফগ পৰি আছে আৰু বৰষুণ দি আছে তো সেইটো কাৰণে টাৱাংটো কালি এয়া কৰিম আৰু কালি এয়া কৰিম মৰ্ণিং ওলাম তো কিবা ক'বা মোৰ ব্লগত তুমি কিবা নক'লে মোৰ ব্লগ সম্পূৰ্ণই নহ'ব বুজিছা কোৱা কালি আমি টাৱাঙত যাব কাৰণে কেইটা বজাত ওলাম বাদ দিয়া কালিৰ কথা পিছত পাতিম আজিৰ কথা পাতিলোঁ আজি বৰ্তমান এতিয়া ইয়াতে চাহ খাব চবেই মইতো নাখাওঁ আৰু এই প্ৰাণীজনেও তুমি খাবানে মুঠৰ ওপৰতে এতিয়া বাকী কেইজনে খাব এইটো এটাই খাব মেগী খাব ৰেড বুলৰটো পূৰা ভাণ্ডাৰ লৈছে একদম বাপ্পা ঐ এনাৰ্জিয়ে কমি যাব ডিলাৰ অঁ ৰেড বিক্ৰী কৰি আছে এটাত 500 টকা যদি চিল হয় আৰু গৰম হৈ গ'লে 300 টকা ৰেড বুল আৰু আমাৰ মাইনী একদম ফোনত বিজি মাকৰ লগত কথা পাতি আছে আপডেট দি আছে আমাৰতো আৰু ফোন একদম নেটৱৰ্ক নোহোৱাই হৈছে মোৰতো চবতকৈ আগতে নেটৱৰ্ক নোহোৱা হৈ যায় তোমাৰ মায়ে তোমাৰ খবৰ লোৱা নাই আৰে নহয় মোৰ মায়ে মোৰ চবতকৈ আগতে খবৰ লৈছে বুজিছা মই মেছেজ দি দিছোঁ ন চ' চাওক কেনেকুৱা নিয়ৰ ফগ হেলিকপ্টাৰ ৰাতি কেনেকৈ মানুহবিলাকে অহা যোৱা কৰে ডিনাৰ বনি যাব য়েছ চবৰে তাতে ইয়াতে ফুলে ফুল
পিন্ধাচোন চাওঁ হেলমেটটো এইটো মোৰ নতুন হেলমেট হয় টাৱাং যাম বুলি মই কিনিছোঁ স্পেচিয়েলি ভাল লাগিছে চাওক ঘূৰাচোন ভাল লাগিছে এই গাহৰি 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 সকলো ফুড দেখাই যদি দিলে হয় তৰদা মই ফুড দেখাই যদি বনাই দিলে হয় য'ত যাই আছোঁ তাতে বাবিকো পামতো চ' গাইজ আমি ওলাই আহিলোঁ তাৰ পৰা এণ্ড ইয়াতে মানে মিনিটে ৱেডাৰ চেঞ্জ হৈ থাকে অকণমান আগতে পূৰা বৰফৰ কুঁৱলী আছিল তাৰপিছত বৰষুণ দিলে আমি তাৰপিছত পালোঁ অকণমান বতৰটো এতিয়া ভাল হৈ আছে আৰু অকণমান আগত যাই দেখিব যে পূৰা একদম ৰ'দ দি আছে চ' ক'ব নোৱাৰি ইয়াতে ৱেডাৰৰ কথা ভয় খাইছা মাইনা ডাঙৰ মাইনা তুমিও ভয় খাইছা দে দি মৰম সানি দিম তোমাৰ দেহত আহা বলা বলা চ' গাইজ আমি আহি পাই গ'লোঁ আপোনাৰ হোম ষ্টে দিৰাং এতিয়া আমাক গেট খুলি দিব এণ্ড আমি ভিতৰত গাড়ীবোৰ পাৰ্কিং কৰি তাৰপিছত ভিতৰত সোমাম আৰু চ' গাড়ী পাৰ্কিং কৰি লওঁ চবৰে বেয়া ভাগৰ লাগিছে চ' বলক ভিতৰত সোমাই কেনেকুৱা কি ৰুম দিছে আমাক কি গোটেইখিনি দেখাই আছোঁ আপোনালোকক চ' চাই থাকিব আপোনালোকে চ' গাইজ মোৰ ভুল যে মিষ্টেক হৈ গ'ল গাড়ী আমি তাতে তলত পাৰ্কিং নকৰোঁ দাদাটোক চাওক এইটো দাদাটোৰে হয় ষ্টে হোমটো তো দাদাজনে আমাক দেখাব লৈ যায় আছে ক'ত গাড়ী পাৰ্কিং কৰিম আমি তো দাদাটোক বহিব জেগা নাই কেনেকৈ বহিছে চাওক তো ইয়াতে গাড়ী পাৰ্কিং কৰিম আমি বলক আগতে গাড়ী পাৰ্কিং কৰাই লওঁ তাৰপিছত আমি দেখাই আছোঁ নামি লওঁ নেকি এই কি চাইডৰ ৰ'বা নামি লওঁ দিয়ক ভাল চ' গাইজ আমি আহি পালোঁ ৰুমটো দেখাই আছোঁ সোমাই কি আপোনালোকৰ থাকে এইটো এটা কিটচেন আছে কিটচেনত চব বস্তু আছে বাট আমি বনাব লগা একো নাই আৰু নেক্সট ইয়াতে বাথৰুম আছে নেক্সট তাৰপিছত ইয়াতে এটা দুটা তিনিটা বেড থকা মানে দুটা ৰুম আছে আমাৰ তিনিটা মানে বেড আছে এটা আৰু এটা ইয়াতে আছে দুটা বেড এটাত মই শুম এটাত মাইনী শুব আৰু বাকী এইকেইটাত দাদাহঁতে শুব এণ্ড এয়া শুব চব ল'ৰাকেইটা শুব আৰু ইয়াতে ত' এতিয়া লেতেৰা হৈ আছে আৰু এইবিলাক লেতেৰাবিলাক ইগন'ৰ মাৰিব ভালে লাগিছে ৰুমটো মানে একদম শান্ত ঠাণ্ডা পূৰা ভাল লাগিছে আৰু এতিয়া চবে ভৰিয়ে চৰিয়ে ধুব গৈছে চ' ভাবিলোঁ সেইকাৰণে পটাপট ভিডিঅ'টো কৰি লওঁ আমি চব বস্তু এতিয়া আজি আমি চব বস্তু এতিয়া এনেকৈ থ'ম বিকজ ভাগৰ লাগিছে বহুত আহোঁতে সেই ৰাতিপুৱা 4টা বজাৰ পৰাই মানে আহি আছোঁ অলৰেডি আহি আছোঁ আহিয়ে নাপাওঁ এতিয়া ফাইনেলি 7টা বজাত আহি পালোঁ হয়নে নহয় মাইনী একদম ভাগৰ লাগিছে এতিয়া বাছ মানে অলপ শুব লাগে আৰু বাগৰিব লাগে আৰু ভাত চাত সিহঁতক আমি অৰ্ডাৰ দি যাব তেতিয়া খাম আৰু এতিয়া বাছ ৰেষ্ট ল'ম আৰু চ' কি কৰোঁ দেখাই থাকিম আপোনালোকক ত' এতিয়া বাই